নমস্কাৰ প্ৰিয় দৰ্শক, পবিত্ৰ গণেশ চতুৰ্থীৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ বিভিন্ন প্ৰান্তত গণেশ চতুৰ্থী উদযাপন কৰা হৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ ফটাশিল আমবাৰীত। আৰু ফটাশিল আমবাৰীত দেখিবলৈ পোৱা গৈছে সুতৰ সৰ্বদৈৰ্ঘ্যৰ এটা মূৰ্তি নিৰ্মাণ কৰা হৈছে। 40 ফুট দৈৰ্ঘ্যৰ মূৰ্তি ইয়াতে নিৰ্মাণ কৰা হৈছে। দেখুৱাইছোঁ প্ৰিয় দৰ্শকক সামগ্ৰিক বিশ্ব দেখুৱাৰ এই মুহূৰ্তত চেষ্টা কৰিছোঁ। আৰু এতিয়া উল্লেখ যে প্ৰথমে 45 ফুট দৈৰ্ঘ্যৰ মূৰ্তি ইয়াত নিৰ্মাণ কৰা থকা হৈছিল, কিন্তু নিৰ্মাণ কৰি গৈ থাকোঁতে ইয়াতে 40 ফুট হ'লৈ। আৰু এইখন কথাটো হ'ল যে ইয়াতে কোনো আৰ্টিফিচিয়েল সামগ্ৰী ব্যৱহাৰ কৰা নাই। ইক'ফ্ৰেণ্ডলি ইয়াত মূৰ্তি নিৰ্মাণ কৰাৰ চেষ্টা কৰে। বাঁহ খেৰ মাটিৰে ইয়াতে প্ৰতিমূৰ্তি কৰিছে। প্ৰিয় দৰ্শক, ইতিমধ্যে আপোনালোকৰ সামগ্ৰী পৰিৱেশ দেখুৱাইছোঁ। ভক্তৰ লানি নিচিকা সোঁত দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা ভক্তৰ ইয়াতে আগমন ঘটিছে। আৰু ইতিমধ্যে আপোনালোকক উল্লেখ কৰিছোঁ ইয়াতে ইক'ফ্ৰেণ্ডলি প্ৰতিমূৰ্তি নিৰ্মাণ কৰাৰ চেষ্টা কৰিছে। বাঁহ খেৰ মাটিৰে ইয়াতে প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে। প্ৰায় 40 ফুট দৈৰ্ঘ্যৰ ইয়াতে প্ৰতিমূৰ্তি ফটাশিল আমবাৰীত নিৰ্মাণ কৰা হৈছে। আৰু উল্লেখনীয় কথাটো হ'ল যে আজিৰ দিনটোৰ পৰা 7 তাৰিখৰ পৰা 13 তাৰিখলৈকে গণেশ চতুৰ্থী ইয়াতে উদযাপন কৰা হৈছে। আৰু এই প্ৰতিমূৰ্তি ইয়াতে বিসৰ্জন কৰা হ'ব বুলি পূজা সমিতিয়ে উল্লেখ কৰিছে। যিহেতু প্ৰতিমূৰ্তি বহুত ওখ, গতিকে ইয়াৰ পৰা আমি বিসৰ্জন বাহিৰত দিব নোৱাৰে। গতিকে ইয়াতে ফায়াৰ ব্ৰিগেডৰ সহায়ত প্ৰতিমূৰ্তি নিৰ্মাণ ইয়াতে বিসৰ্জন দিয়া হ'ব। আৰু পূজা সমিতিৰ সৈতে আমি কিছু কথা পতাৰ এই মুহূৰ্তত চেষ্টা কৰোঁ। আমাৰ এই পূজাটো যোৱা 40 বছৰৰ পৰা আমি ইয়াতে কৰি আহি আছোঁ। আজি এই যোৱা বছৰ আমি 30 ফুট ওখ প্ৰতিমা আমি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবাৰ বনাইছিলোঁ। আৰু এই বছৰো আমি 35 ফুট বনাবলৈ আমি চেষ্টা কৰিছিলোঁ, কিন্তু বাপ্পাৰ আশীৰ্বাদত নিজে নিজে 40 ফুটলৈকে উঠি গ'ল। আৰু এই কাৰ্যসূচীটো আমাৰ 7 দিন চলিব। আজিৰ পৰা আৰম্ভণি হয় 13 তাৰিখলৈকে। আৰু এই 7 দিন ভিতৰত আমাৰ অসমীয়া সংস্কৃতি আৰু তেলেগু সংস্কৃতি, দক্ষিণনাথৰ সংস্কৃতি চব মিলি শুনো। আমাৰ ভিতৰত তেতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱক আমন্ত্ৰিত কৰিছিলোঁ, কিন্তু তেখেতে ব্যস্ততাৰ কাৰণে উপস্থিত নহ'ল। তেখেতে টাইম দিছে আমাক 7 দিনৰ ভিতৰত কোনোবা দিন আহিব বুলি। সৰু প্ৰতিমাটো বিসৰ্জন আমাৰ গাঁতত দিম, আৰু ডাঙৰ বিসৰ্জনটো আমাৰ ফায়াৰ ব্ৰিগেডে সহায় দি আমি ইয়াতে বিসৰ্জন কৰিম। এইদৰে আপোনালোকক দেখুৱালোঁ মই এইটো গুৱাহাটীৰ ফটাশিল আমবাৰীত উপস্থিত আছোঁ। আৰু ইয়াতে 40 ফুট দৈৰ্ঘ্যৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে। আৰু গুৱাহাটীৰ ভিন্ন প্ৰান্তৰ লগতে ফটাশিলাম্বাৰীটো গণেশ চতুৰ্থী উদযাপন কৰা হৈছে। 7 তাৰিখৰ পৰা 13 তাৰিখলৈকে গণেশ চতুৰ্থী উদযাপন কৰা হৈছে। আৰু এই মুহূৰ্তত আপোনালোকৰ মাজত মই বিদায় লৈছোঁ। ধন্যবাদ।